Bijuli Kalita Medhi sini napa Guwahati bahiye. Bijuli Kalita Medhi sinaki kori boloi BJP-r biggaponor proyojon. Biggaponor zoriyote Bijuli Kalita Medhi sinaki korabo BJP. আপোনকৰ বহু চেনেলত এতিয়া পার্টি গৰাকী কোন বুলি এডভাৰটাইজ দিবলগীয়া হৈছে কিন্তু আজি তাৰিখত আমাক পার্টি গৰাকী কোন বুলি এডভাৰটাইজ কৰিবলগীয়া অৱস্থাত নাই হদিয়াৰ পৰা ধুবুৰী লৈকে আমাক মানুহে জানে যে আমি মানুহৰ মাজত থকা মানুহ গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিক উদ্দেশ্যি দুদিন পূৰ্বে এই কটাক্ষ কৰিছিল কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী মীৰা বৰঠাকুৰে মীৰা বৰঠাকুৰৰ এনে আক্ৰমণাত্মক সমালোচনাৰ বিৰুদ্ধে দেওবাৰে খৰব গুৱাহাটীৰ বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধি নিজে নিজৰ গুণ নাগাই বিজুলি কলিতা মেধিয়ে শিক্ষয়িত্ৰী ৰূপে সমাজত মানৱ গঢ়া কামত নিয়োজিত আছিল বিজুলি উদণ্ড জহাই থকা শ্ৰেণীত নাই বিজুলি মই নিজে নিজৰ গুণ গাব ভাল নাপাওঁ কাৰণ আমি এটা বেলেগ ধৰণৰ লাইফষ্টাইলৰ পৰা অহা মানুহ মই শিক্ষকতা কৰিছিলোঁ গতিকে শিক্ষকতা যেনেকৈ কৰিছিলোঁ যেনেকৈ মানে ল'ৰা বা ছোৱালী এটাৰ ভৱিষ্যত নিৰ্মাণ কৰাটোৱে মোৰ যেনেকৈ উদ্দেশ্য আছিল শিক্ষকতা কৰোঁতে গতিকে মই সেই উদণ্ডতা একদম মানে নিজকে বঢ়াই বঢ়াই কোৱা জহাই জহাই কৰা কোৱা যে মুঠ বাহিৰে মানে পৃথিৱীত কোনেও একো নাজানে মই সৰ্বস্ব মই সকলোতকৈ বেছি জানো আমি এইবোৰ ক'ব মই নিবিচাৰোঁ আৰু মই তেনেকুৱা মানে লাইফষ্টাইলত চলা মানুহে নহয় ইমানে নহয় সমাজত মই সকলো জানো আন একো নাজানে অথবা মই সৰ্বোচ্চ এই সকলো চৰিত্ৰৰ পৰা বহুত দূৰত বুলি দাবী গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী বিজুলি কলিতা মেধিৰ মই সৰ্বোচ্চ মই সকলো জানো মই যেতিয়াৰ পৰা জন্ম লৈছোঁ যেতিয়াৰ পৰা মই ভোট দিবলৈ শিকিছোঁ তেতিয়াৰ পৰা মই অকল বিজেপিয়ে দেখিছোঁ মোৰ দেউতাৰ দিনৰ পৰা মোৰ স্বামীৰ লগত মই কাম কৰিছোঁ গতিকে তাৰ গতিকে মই ইলুটি সিলুটি সিলুটি সেইবিলাক মই বুজিও নাপাওঁ আৰু সেইবোৰ মই নাজানো কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ নাম নোলোৱাকৈ বিজুলী কলিতা মেধিৰ কটাক্ষ দল বাগৰা মোৰ নীতি নহয় মোৰ নীতি বিজেপিত জন্ম বিজেপিত মৃত্যু প্ৰথমে বিজেপিত থাকি পিছত কংগ্ৰেছলৈ মীৰাক লৈ আক্ৰমণাত্মক বিজুলী কলিতা জন্মৰ পৰা বিজেপি মৃত্যু মোৰ বিজেপিতে হ'ব গতিকে মই আৰু বহুত বেছি মই এইটোও ক'ব নিবিচাৰোঁ যে কাৰোবাক কোনোবাই চিনি পায় কোনোবাই চিনি পায় বেলেগৰ মই কোনো ধৰণৰ কথাই ক'ব নিবিচাৰোঁ ইমান বিশ্বৰ ভিতৰত সৰ্ববৃহৎ দল এটাই মোক আজি এই প্ৰাৰ্থিত্ব দিছে গুৱাহাটীৰ দিছে এটা প্ৰেষ্টিজিয়াছ ছিটৰ কাৰণে গতিকে তাৰ মই তাতেই বহুত ধন্য আৰু মই মোৰ নেতৃবৰ্গক মই ইয়াৰ পৰা সদায় মই নমন কৰিম যে আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নিচিনা এগৰাকী ব্যক্তিয়ে তেওঁ মোৰ মানে টিকটটো তেওঁ মোৰ ছিগনেচাৰ কৰিছে এনেদৰে এতিয়া এগৰাকী প্ৰাৰ্থীয়ে আনটো দলৰ আনগৰাকী প্ৰাৰ্থীৰ বিৰুদ্ধে আৰম্ভ কৰিছে আক্ৰমণ প্ৰত্যাক্ৰমণ নিৰ্বাচনী ভূত যুদ্ধৰ সমান্তৰালকৈ হয়তো গুৱাহাটী লোকসভা সমষ্টিৰ দুই প্ৰাৰ্থীৰ আকৰ্ষণীয় হ'ব বাকযুদ্ধ গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট